হেল্ল' গাইছ, কি খবৰ সকলোৰে? বতৰটো দেখিছেনে বাৰু? ইমানেই ঠাণ্ডা, ভাবিলোঁ আপোনালোকৰ লগত অলপ কথা পাতোঁ। বৰষুণ পেলাই আছে এটুপ দুটুপ কৰি। পৰহিৰ পৰা বতৰটো বহুত ঠাণ্ডা, সেয়ে ভাবিছোঁ ঠাণ্ডাটো কেনেকুৱা পৰিছে সকলোকে সোধোচোন। আহা আকৌ মইনা, আহা না। তাৰ এটা নিয়ম আছে, মই যেতিয়া ভিডিঅ' কৰিব ওলাওঁ তে সি মানে বহুত বেয়া পায়, আঁতৰি দিয়ে ভিডিঅ' কৰা দেখিলে। মানে যেতিয়া শিল বৰষুণ দি দিলে তেতিয়াৰ পৰাতো বেছিয়ে ঠাণ্ডা হৈছে। কিছুমান জেগাত কিন্তু শিল বৰষুণ একোৱে দিয়া নাই, আমাৰ এফালে কিন্তু পূৰা দিলে। মৰাণত গ'লেতো শ্বিলং নগ'লেই হ'ব, এনেকুৱাকৈ মানে শিল দিছে কালি। এইফালে চাওক, আমাৰ এফালে যিহেতু বাগানীয়া ঠাই, বাগানৰ ঠাই, সকলোৱে কলম দিয়া হ'ল বাৰু, এতিয়া দিয়া আছে তথাপি এতিয়ালৈকে শেষ হোৱা নাই। বতৰটো, পৰিৱেশটো দেখাইছোঁ ৰ'ব আপোনালোকক কেনেকুৱা হৈ আছে আমাৰ এফালে। এইফালে গৰুটো দেখিছেনে কেনেকৈ চিঞৰিছে? গাঁৱলীয়া জেগা আচলতে আপোনালোকে সকলোৰে মাত শুনিব, গৰু ছাগলী হাঁহ কুকুৰা সকলোৰে মাত শুনিবই আৰু। বতৰটো একদম এতিয়াও যেন কুঁৱলী পৰি আছে তেনেকুৱা হৈ আছে, চাওকচোন। মইতো জুইশালত বহি আছিলোঁ, ভাবিলোঁ আপোনালোকৰ লগত এনেই পাতোঁ, সেই গতিকে এফালে ওলাই আহিছোঁ। এফালে আচলতে গ'লে মানে আপোনালোকে গৈ থাকিলে মানে নদীখন পাবগৈ। এফালে আছে আমাৰ ঘৰ, এখন হ'ল বাগান, কলম দিয়া হৈছেগৈ আৰু। বাগানত মানে কিছুমান মানুহে কামত লাগি আছে, এফালে খৰি ফালি আছে, এজন বৰ্তা হয় আৰু কলম দি আছে নেকি, মেচিনৰ মাত শুনিছোঁ। মইনাই মানে মোক বিচাৰি আহিছে, সি মানে কি মোৰ লগত আহিছিল কিন্তু মই ভিডিঅ' কৰা দেখি সি কৈছে তুমি ভিডিঅ' কৰিছা ন এনেকৈ বুলি কৈ মানে ঘৰলৈ সোমাই গুচি গ'ল। বহুত বেয়া পায় ভিডিঅ' কৰিলে। মই মাতিলোঁ, সিফালে কেলৈ গৈছিলে, মই সেইকাৰণে মাতি দিলোঁ। আহা যাওঁগৈ আহা। আমাৰ এইফালে কিন্তু বহুত মানুহৰ খেতি নষ্ট হ'ল, শাক পাচলি বহুত লোকচান হৈছে। কালি শিল বৰষুণত মোৰ মানে একদম ফুলৰ বাৰী শেষ বুলি ক'লে হয় আৰু। চাওকচোন ইমান ধুনীয়াকৈ মানে ফুল দেখি ভাল লগা কাৰণে ফুলজোপা লৈ থ'লোঁ, কিন্তু কালি শিল বৰষুণ পৰি ডাল চাল ভাঙি অৱস্থা নিকা কৰি দিলে। এইজোপা ইমান ধুনীয়াকৈ ফুলি আছিল কিন্তু চাওকচোন কেনেকুৱা হৈ গ'ল, কালি শিল পৰি মৰি যোৱাৰ দৰে হৈছে। এইজোপা মানে পাতত শিল পৰিলে চাগে, চাওকচোন ফাটি ফাটি গ'ল পাতবোৰ। কিয় আহিলা আকৌ? আৰু তোমাক লগ ধৰা নাছিলোঁ ওপৰলৈ, জুইশালত বহি থাকিবা, যোৱা বহুত ঠাণ্ডা হৈছে, তোমাৰ আকৌ ঠাণ্ডা সোমালে বেমাৰ হ'ব, যোৱা কাঁহটো হৈয়ে আছে, ভাল হোৱাই নাই নহয়নে, হয় নহয়, যোৱাগৈ যোৱা। এইজোপা চাওক ফুলৰ অৱস্থা নাইকিয়া হৈ আছে, এইজোপা আচলতে ৰ'দত এনেকৈ থৈ দিয়াৰ কাৰণে শুকাই গৈছিল, সেই গতিকে মই তলত থৈ দিছিলোঁ আৰু ইয়াতে বালি চিমেণ্ট পৰি ফুলজোপাৰ চাওকচোন কেনেকুৱা হৈ গ'ল, ইমান ধুনীয়া হৈ আছিলে, পাতবোৰ মানে শুকাই শুকাই যোৱাৰ দৰে হৈছে। এইজোপা এনেকৈ ডাঙৰ হৈ গ'ল, ইয়াতে এইজোপা আচলতে জলকীয়া ৰুইছিলোঁ, ইয়াতে মৰিয়ে থাকিলে। এইজোপা ফুল হাজবেণ্ড ডিব্ৰুগড়লৈ যাওঁতে নাৰ্চাৰীৰ পৰা আমাৰ ভিনদৈ দি পঠাইছিল, মই বেলেগ এটা টাবত ৰুই দিলোঁ এনেকৈ। এইজোপা হ'লগৈ বাৰু ধুনীয়াকৈ, এইজোপাৰ দুপৰ টেঙা আছিল কিন্তু অৱস্থা চাওকচোন, ৰ'দত থাকোঁতে থাকোঁতে মানে জ্বলি গ'লগৈ। এইজোপাও ভিনদৈ দিয়া, এইজোপা হ'লগৈ বাৰু ধুনীয়াকৈ, পিঁয়াজৰ দৰে এইজোপা, তলত এনেকৈ পিঁয়াজ এটা আছিল। ইছ ৰাম মইনা, তুমি যে সঁচাকৈ দেই, মই পাপাক কৈ দিম আকৌ এনেকৈ বালি চুই থাকিলে, বোলো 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 পেলাই দিয়া, এইবোৰ কাম কৰিবলৈ নালাগে নহয় মইনা, বোলো বোলো বোলা বোলা আকৌ বোলা, তলত বোলা, মই কৈ দিম নহ'লে পাপাক, বোলা
ইয়াতে মই পকা জলকীয়া এটা আনি এনেকৈ দি থৈছিলোঁ, পেলাই থৈছিলোঁ আচলতে। তাতে চাওকচোন ইমান ধুনীয়াকৈ জলকীয়া পুলিখিনি ওলালে, অকণমান ডাঙৰ হওক, তাৰপাছত বেলেগত গৈ ৰুই দিব লাগিব ধুনীয়াকৈ। এইজোপা আচলতে ৰ'দত থাকোঁতে থাকোঁতে এনেকৈ জ্বলি গৈছেগৈ ফুলজোপা। ভাঙি অৱস্থা নাইকিয়া হৈ গ'ল। এজোপাও ভিনদৈ দি পঠাইছিল। কি কি ৰুইছা সিহঁতক? বালিত ফুল নহয় নহয়। এজোপাও ভিনদৈ দি পঠাইছিল। ভিনদৈ আচলতে নাৰ্চাৰীৰ পৰা কেইবাটাও ফুলৰ পুলি দিছিল। সকলোকেইটা ফুলৰ পুলি আচলতে মোৰ নিজৰ ফুলৰ টাবত এনেকৈ দি দিলোঁ। হ'লগৈ, এজোপাও ধুনীয়াকৈ হৈছেগৈ বাৰু। আজি মিস্ত্ৰী নাহিলে টাইলছৰ, বতৰটো বহুত বেয়া, সেই গতিকে নাই অহা। এইফালে কিন্তু এইখিনি ফুল অৱস্থা নাই, হাবি হোৱাৰ দৰে হ'ল। এইখিনি উঘালি পেলাই বেলেগ ফুল ৰুব লাগিব। এইজোপা বাৰু ধুনীয়া হৈ আছে, এইকেইজোপাহে একদম হাবি হোৱাৰ দৰে হৈছে। আমাৰ জুইশালখন সকলোৱে জুই ফুৱাই আছে। ময়ো যাম এতিয়া জুইশালতে বহিমগৈ, কাৰণ বহুত ঠাণ্ডা হৈছে। এতিয়া আহিলোঁ জুইশালত বহিবলৈ, ঠাণ্ডা। ভাইটি আৰু মই বহি আছোঁ, ইমান ফুৱাইছে জুই কোৱা। এইফালে চাওক, আমাৰ সদস্য নতুন। মোৰ নতুন সদস্য জুই কোৱা, ইমান ফুৱাইছে ভাইটি ফুৱাই দিয়া। কুকুৰ মেকুৰী ছাগলী সকলোৱে জুই ফুৱাইছে। এইটো এটা, আৰু এটা আছে। চেনেলৰ টিআৰপি কমি কমি গৈ আছে।